ইমান জালা দিছি ময়ো টাউনৰ চিয়াটো আলু ইমান দামী ঘৰৰ আনি ফালে এই জালা হৈছিয়া অ পুতু এ পাৰা যদি ফেনৰ সৃষ্টি দিলেও একো দুখন মাতব নাই অ দিয়ে থৈ দিছো অ হ'ব দে এক নম্বৰত নেটবি দে তোমাৰ আকৌ প্ৰতিভাখিনি চেদেলি ভেদেলি হ'ব পাৰা যদি তিনি নম্বৰ ফেনটো দিলেও কি জানো শান্তি বেছি তাই শোচ কৰি ফালে এনকে তাইক আৰু অলপমান মৰম কৰিব লাগবই মই এই বুটু কিনো মুখখান হাঁহৰ কটি হান কৰা ঐ আৰু যিমান যি গলিও আকৌ ভাল দেখি নিজৰ হৈনাতো এমুখা কৰি ফেচবুকত ফটো মুখা নেদবি আকৌ পাতৰ দিকে ওলাই গ'লেতো হৈনে এখন বৰ ফেচবুকত ফটো দেই হাঁহৰ কটি হানকে বুলি ক'ব মোক লাজ ল'ব নকৰবি আ ভাই মোৰ আগত যি কৰা কৰি থা এই বুটু হ'ব দে ঐ কিমাননো আৰু ফটো উঠি থাকা ঐ বেছিকে বোলা চেলফি উঠিলি মুখত ডেজেলিঙো নোহোৱা হয় মোৰ লগত অলপমান মনৰ কথাহে পাতচোন পিছত বুঢ়া হলি আকৌ মই চাই নাকিম দেই ঘূৰি ঘূৰি অ নাই কোৱা নাই কি কৈছ মাই নিজৰ ভৰিৰে আৰু পুতেৰাক কিয়নো এনেকৈ অত্যাচাৰ কৰা হয় এখন মই জুলুকাই দিম লখ তাখান নিজৰ ঘৰতে বেলেগৰ নিচিনাকে থাকবা লগা হৈছে কতো শান্তি নাই সেইকাৰণে কৈছিলো মই তাতে বহিবা নালাগে বুলি কোনে বহিবা লাগি দিছিল দে শুনাই দে হেৰি চেলফি এখন উঠি হোৱাটছএপ ষ্টেটাছকে দেও দে দেলি মুড অফ বুলি দিবি মুড অফ নহয় এই মুড অফ জাগা নপালা মানে অ পুতু বেয়াকে হাগিলা দেখোনে অল পচা বস্তু খাই পেলাই হাগি দিলা ভাই বন্ধ খাইতে পাৰা নাই মুখখন ঢুকাই যা হাগিছিলাম আত্যন্ত বিউটি সজ্জাত খুজাইছি মানে আমাৰ পুতুৰ মুখখন নাপালো ভাই হাগবা লাগিল ৰ মাৰক ইনষ্টাগ্ৰামত কিমান বুঢ়া বুঢ়ীয়ে ৰিলচ বনাই থাকে আমি তেতিয়া হলে ভাইৰেল হব পাৰিমে কোন বুঢ়া হৈছে মুখৰ ভাষ কেনে কৰে কি চাই আছা আমাৰো বনোৱাই ৰিলচ
দূৰাচোন হা বুঢ়া বুঢ়ীটো খন আহিলে ইয়াত লাগি হা সিহঁতক বোলে ৰিষ্ট কৰে আমাক দেখা পায় মানে বুঢ়া হালকা আৰু মাত ওলাব নে মই দেখি আনো বনাবা আহিব লগা হ'ল আমাক দেখা পায়ে এনেও চালা পকিলিহে চাই উঠে সিহঁতে গোটেই ৰিষ্ট বনাবা আহিছি দে দে আমাৰ বনো ঐ কি চাই আছা চিঞৰি চিঞৰি গানটো লগাও নাচিম না মই বুঢ়া লগাও হেৰি ফালকে নাচবি কিন্তু পাছেচোন আকৌ মুখে গালি পাৰে চিন্তা নকৰিবি পুৰা ভৰিত মাছ লাগি আছে ৰাতি একদম খেলা হিচনকে ভাজি বনাবি কেইটামান পানী ভাল আছিল দেখে দেখে খাব পৰা গেল হয় ভালে হ'ল দে পানীত পৰা মানুহ উঠাব আহি ফেলে মাছে কেইটামান লৈ যাব পৰা যাব বা কি ভৰি লাগছে পাইছো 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 বল্লিহন পাইছো দাড়িকেইটা লাগছে হাতত মই কি জানো বল্লি বুলি ভাবছিলো কিহৰ কাজিয়া লাগিছিল আগৰ হৈছে কি ধুনীয়াকৈ তহঁতৰ সামান্য পানী ধৰি ইমান কাজিয়া এটা এটাকে নেনাকে হয় এইটো হল তেল এইটো হল হেড মই টচ কৰিম যোনে জিকা শুনা ফাষ্টতে পানী নিব পাৰি কবি যি বুঢ়ী ইমান মত মতে নি বেছি ময়ে আগতে আহিছিলো সেইকাৰণে ময়ে আগতে পানী নিবা লাগি পাৰি